লৈ আহিছোঁ জনছন বেবী অইলৰ কেইটামান বিউটি হেক্স। এই বেবী অইলটো আমি সকলোৱে চিনি পাওঁ আৰু প্ৰায় সকলো মানুহৰ ঘৰতে এই বেবী অইলটো পোৱা যায়। বিশেষকৈ কেঁচুৱা থকা মানুহৰ ঘৰত এই বেবী অইলটো সহজে পোৱা যায়। আজি মই এই ভিডিঅ'টোৰ মাজেৰে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই বেবী অইলটোৰ কেইটামান ব্যৱহাৰৰ বিষয়ে। এই ব্যৱহাৰকেইটা জানি আপোনালোকে দৈনন্দিন জীৱনত প্ৰয়োগ কৰি আপোনালোকে ভাল উপকাৰিতা পাব পাৰিব। তেনেহ'লে দেৰি নকৰি ভিডিঅ'টো চাওঁচোন আহক। চ' ফাৰ্ষ্ট ইউজেজটো হ'ল, আমি গোটেই দিন কাম কৰাৰ ফলত আমাৰ হাত খুব বেছিকৈ শুকান আৰু খহটা হৈ পৰে। আপোনালোকেও এই সমস্যাত ভুগিছে নেকি? যদি আপোনালোকে এই সমস্যাৰ পৰা হাত সাৰিবলৈ বিচাৰিছে তেনেহ'লে ৰাতি শোৱাৰ আগত এই জনছন বেবী অইলটোৰ কেইটোপালমান লৈ ভালদৰে হাতখন মাছাজ কৰিব। এনেদৰে যদি আপোনালোকে সদায় ৰাতি শোৱাৰ আগত এই তেলটো ব্যৱহাৰ কৰে হাতত, তেনেহ'লে দেখিব আপোনালোকৰ হাতৰ পৰা খহটা আৰু শুকান ভাৱ নাইকিয়া হৈ পৰিছে। বেবী অইলৰ ছেকেণ্ড ইউজেজটো হ'ল, আপোনালোকে বেবী অইলক মুখ মাছাজ কৰিবৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰে। মুখ মাছাজ কৰিবলৈ বেবী অইলৰ কেইটোপালমান লৈ নাইবা আপোনালোকৰ মুখৰ অনুপাতে বেবী অইল লৈ ভালদৰে মুখত মাছাজ কৰিব ৰাতি শোৱাৰ আগত। যিহেতু বেবী অইল কেঁচুৱাৰ কাৰণে প্ৰস্তুত কৰা হয় সেয়েহে ইয়াত কোনো ধৰণৰ ক্ষতিকাৰক দ্ৰব্য নাই। সেয়েহে যদি আপোনালোকে এই তেল ব্যৱহাৰ কৰে আপোনালোকৰ মুখ মিহি আৰু কোমল হৈ পৰিব। এই তেলৰ থাৰ্ড ইউজেজটো হ'ল, আপোনালোকে এই বেবী অইলক মেকআপ অঁতৰাবলৈও ব্যৱহাৰ কৰিব পাৰে। এই তেল আপোনালোকে মেকআপৰ ওপৰত লগাই ভালদৰে মাছাজ কৰি এখন টিছু পেপাৰ নাইবা কপাহৰ সহায়ত মেকআপ অঁতৰাব। আপোনালোকে এটা কথা মনত ৰাখিব, আপোনালোকে যদি মেকআপ ব্যৱহাৰ কৰে তেনেহ'লে মেকআপ ৰিমুভ কৰাটো একেবাৰে কম্পালচৰী। যদি আপোনালোকে মেকআপ ৰিমুভ নকৰে তেনেহ'লে এই মেকআপে আপোনালোকৰ ছাল বেয়া হোৱাৰ সহায় কৰিব। জনছন বেবী অইলৰ ফোর্থ ইউজেজটো হ'ল, এই বেবী অইলক আপোনালোকে নাইট ক্ৰীম হিচাপেও ব্যৱহাৰ কৰিব পাৰে। নাইট ক্ৰীম বনাবলৈ আপোনালোকে এল'ভেৰা জেল আৰু বেবী অইলক ভালদৰে মিহলি কৰি ল'ব আৰু এই নাইট ক্ৰীমটো মুখত ব্যৱহাৰ কৰিব। এই নাইট ক্ৰীমটো আপোনালোকে মুখত ব্যৱহাৰ কৰিলে আপোনালোকৰ মুখ মিহি আৰু কোমল হৈ পৰিব। আৰু এই নাইট ক্ৰীমটো অইলি অৰ্থাৎ তেলীয়া ছালৰ ব্যক্তিসকলেও ব্যৱহাৰ কৰিব পাৰে। আপোনালোকে যদি মোৰ ভিডিঅ'টো আজি ভাল পালে তেনেহ'লে মোৰ ভিডিঅ'টো এটা লাইক নিশ্চয় কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি থ'ব। লগতে মোৰ এই ভিডিঅ'টো আপোনালোকৰ বন্ধু আৰু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আজিলৈ আছিল ইমানেই, পুনৰ পাম মোৰ নতুন ভিডিঅ'লৈ। তেতিয়ালৈ ধন্যবাদ।